এক গোপন তথ্যৰ ভিত্তিত যোৱাকালি জিলাখনৰ চিডলি থানাৰ ভাৰপ্ৰাপ্ত বিষয়া ঋতুজ্যোতি নাথৰ নেতৃত্বত এছ এছ বিৰ 38 নং বেটেলিয়নে যৌথভাৱে বাসুগাঁও আৰক্ষী চকীৰ নিকটৱৰ্তী হাদানপাৰত অভিযান চলাই বৃহৎ পৰিমাণৰ সজীৱ গুলি উদ্ধাৰ কৰিবলৈ সক্ষম হয়। অভিযানত হাদানপাৰ এন বি এফ পি গোটৰ জেলেন নাৰ্জাৰী উৰুফে জেব্ৰা নামৰ লোকগৰাকীৰ ঘৰত তালাচী চলাই পাকঘৰৰ মাটিত পুতি থোৱা অৱস্থাত 95টা চিৰিজৰ সজীৱ গুলি, 9টা ৰাইফলৰ সজীৱ গুলি, 1.65 সজীৱ গুলি, 1 সন্দেহযুক্ত প্ৰায় 700 গ্ৰাম ওজনৰ হাতীডাল উদ্ধাৰ কৰিবলৈ সক্ষম হৈছে। ঘটনা সন্দৰ্ভত জেব্ৰা নামৰ অভিযুক্তগৰাকীক আটক কৰি বাসুগাঁও আৰক্ষী থানাত কেছ ৰুজু কৰা হৈছে বুলি জানিব পৰা গৈছে। কালি এটা ইনফৰমেশ্যন পোৱা গৈছিল যে জেব্ৰা মানে জেনেন নাৰ্জাৰী এলিয়াছ জেব্ৰা, তেওঁ আমাৰ চিজ ফায়াৰ গ্ৰুপৰ মানুহ। তো তেওঁৰ ঘৰত হাতিয়াৰ থকা বুলি আমি খবৰ পাওঁতে তেওঁৰ ঘৰ ৰেড কৰা হ'ল, গোটেইখিনি ভালকৈ চাৰ্জ কৰা হ'ল। তো ডিউৰিং চাৰ্জ তেওঁৰ ঘৰৰ পাকঘৰৰ ভিতৰত এটা প্লাষ্টিকৰ টেমাত তেওঁ লুকুৱাই থৈছিলে। AK-47ৰ গুলী আছিলে 95 আৰু 9 ৰাউণ্ড ৰাইফলৰ বেলেগ গুলী আছিলে। 7.65mmৰ এটা গুলী আছিলে। টোটেল 105 ৰাউণ্ড লাইভ এমুনিশ্যন পোৱা গৈছে আৰু এটা হাতী দাঁত পোৱা গৈছে এপ্ৰক্সিমেটলি প্ৰায় 750 গ্ৰামছৰ হ'ব। তো হাতী দাঁত এটা আছিলে তাতে তেওঁৰ লগত। গতিকে সেইকাৰণে এতিয়া আৰ্ম ছেক্টৰ কেছ লোৱা হৈছে আৰু ৱাইল্ড লাইফ এক্টৰ প্ৰটেকশ্যন এক্টৰ কেছ এটা তেখেতৰ এগেইনষ্টে লোৱা হৈছে আৰু আজি তেওঁ কোৰ্টত প্ৰডিউচ কৰা যাব। এতিয়া যোৱাকালি ৰাতি চাৰ্জ হৈছে, ৰাতি ধৰা হৈছে, এতিয়া তদন্ত চলি আছে। এতিয়া এই বস্তুখিনি তেখেতে কি ইচ্ছা কৰি ৰাখিছিলে এইবোৰ কথা এতিয়া তদন্ত ক্ৰমেহে ওলাব। চিৰাঙৰ পৰা হেমলেচন্দ্ৰ ৰায়ৰ ৰিপৰ্ট, নেক্সট ষ্টাৰ নিউজ, গুৱাহাটী।